পহিলা মাঘৰ দিনা বৰপেটাত জ্বলিল মেজি। ৰাজ্যৰ সৰ্বত্ৰ সোমবাৰে জ্বলিল মেজি, কিন্তু বৰপেটা সত্ৰত এদিন পলমকৈহে পালন হ'ল মেজি দাহৰ কাৰ্যসূচী। কাৰণ বৰপেটাত এয়াই পৰম্পৰা, সম্পূৰ্ণ সত্ৰীয়া ৰীতি পৰম্পৰাৰে মঙলবাৰে বৰপেটা সত্ৰত জ্বলোৱা হ'ল মাঘৰ উৰুকাৰ মেজি। মঙলবাৰে পুৱা সত্ৰৰ নৈমিত্তিক প্ৰসংগৰ পাছত সত্ৰৰ টোপৰ চোতালত বিৰিণাৰে সজা মেজিত বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়াই অগ্নিসংযোগ কৰে। পৰম্পৰা অনুযায়ী পুহৰ সংক্ৰান্তিৰ পৰা চাৰি মাঘলৈ বৰপেটা সত্ৰত পাঁচদিনীয়াকৈ মাঘৰ দুমাহী পালন কৰা হয়। এই পাঁচদিনে সত্ৰত নিত্য প্ৰসংগৰ লগতে নৈমিত্তিক প্ৰসংগৰ সংযোজন কৰা হয়। বৰপেটা সত্ৰত মাঘৰ পহিলা তাৰিখটো বৰদুমাহী হিচাপে পালন কৰা হয়। বৰদুমাহী উপলক্ষে মঙলবাৰে বৰপেটা সত্ৰত সেৱা জনাবলৈ পুৱাৰে পৰা সত্ৰত সমবেত হয় হাজাৰ হাজাৰ ভক্ত। প্ৰজ্বলিত মেজিৰ চাইৰে কপালত তিলক লৈ প্ৰতিজন ভক্ত হয় ঘৰমুৱা। আনহাতে সত্ৰত পুৱা নিত্য প্ৰসংগত ভতিমা, নাম প্ৰসংগ আৰু ভাগৱত পাঠ প্ৰসংগৰ পাছত নৈমিত্তিক প্ৰসংগত গায়ন বায়নে গুৰু আসনৰ সন্মুখত গুৰুঘাট পৰিৱেশন কৰে। মহাপুৰুষ শ্ৰীমন্ত মাধৱদেৱৰ যিটো এইটো সত্ৰ, এই সত্ৰটো আমি জন্মৰ পৰাই লৈ আছোঁ বৰপেটা। বৰপেটাৰে বাসিন্দা, বৰপেটাৰে জন্ম মোৰ। গতিকে যদিও গুৱাহাটীত এতিয়া মই অলপ সময় কাৰণে থাকোঁ, তথাপি বৰপেটাৰ প্ৰতি যিটো মৰম, স্নেহ, ভক্তি আৰু বৰপেটা জিলাৰ প্ৰতি এটা মোৰ এটা দায়বদ্ধতা আছে। আৰু সেইকাৰণে মই ইয়ালৈ আহিছোঁ, আহি ভগৱানৰ চৰণত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱৰ যিটো শ্ৰীচৰণ আজি শৰণ লৈছোঁ। সেই তাহানিৰে শংকৰদেৱ মাধৱদেৱ, তাৰ পিছত মথুৰা দাস বৰুৱা, তাৰপিছত নাৰায়ণ দাস ঠাকুৰ, এটাৰ পুণ্যভূমি এই বৰপেটা। বৰপেটা বৰধাম তিনি ৰাজ্যৰ বন্দিনী, আৰু ইয়াত যিটো ধৰ্মীয় ৰীতি নীতিৰে মাঘ বিহু পালন কৰা অন্য ঠাইত দেখা পোৱা নাযায়। শুৱালকুছি আৰু বৰপেটাৰ লগত একে সময়তে বিহুটো হয়, ইয়াত মাঘত মাঘৰ বিহু হয়। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পহিলা মাঘৰ দিনা বৰপেটাত জ্বলিল মেজি, ৰাজ্যৰ সৰ্বত্ৰ সোমবাৰেই জ্বলিল মেজি, কিন্তু বৰপেটা সত্ৰত এদিন পলমকৈহে পালন হ'ল মেজি দাহন কাৰ্যসূচী। কাৰণ বৰপেটাত এয়াই পৰম্পৰা, সম্পূৰ্ণ সত্ৰীয়া ৰীতি পৰম্পৰাৰে মঙলবাৰে বৰপেটা সত্ৰত জ্বলোৱা হ'ল মাঘৰ উৰুকাৰ মেজি। মঙলবাৰে পুৱা সত্ৰৰ নৈমিত্তিক প্ৰসংগৰ পাছত সত্ৰৰ টোপৰ চোতালত বিৰিণাৰে সজা মেজিত বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়াই অগ্নিসংযোগ কৰে। পৰম্পৰা অনুযায়ী পুহৰ সংক্ৰান্তিৰ পৰা চাৰি মাঘলৈ বৰপেটা সত্ৰত পাঁচদিনীয়াকৈ মাঘৰ দুমাহী পালন কৰা হয়। এই পাঁচদিনে সত্ৰত নিত্য প্ৰসংগৰ লগতে নৈমিত্তিক প্ৰসংগৰ সংযোজন কৰা হয়। বৰপেটা সত্ৰত মাঘৰ পহিলা তাৰিখটো বৰদুমাহী হিচাপে পালন কৰা হয়। বৰদুমাহী উপলক্ষে মঙলবাৰে বৰপেটা সত্ৰত সেৱা জনাবলৈ পুৱাৰে পৰা সত্ৰত সমবেত হয় হাজাৰ হাজাৰ ভক্ত। প্ৰজ্বলিত মেজিৰ চাইৰে কপালত তিলক লৈ প্ৰতিজন ভক্ত হয় ঘৰমুৱা। আনহাতে সত্ৰত পুৱা নিত্য প্ৰসংগত ভতিমা, নাম প্ৰসংগ আৰু ভাগৱত পাঠ প্ৰসংগৰ পাছত নৈমিত্তিক প্ৰসংগত গায়ন বায়নে গুৰু আসনৰ সন্মুখত গুৰুঘাট পৰিৱেশন কৰে। মহাপুৰুষ শ্ৰীমন্ত মাধৱদেৱৰ যিটো এইটো সত্ৰ, এই সত্ৰটো আমি জন্মৰ পৰাই লৈ আছোঁ বৰপেটা। বৰপেটাৰে বাসিন্দা, বৰপেটাৰে জন্ম মোৰ। গতিকে যদিও গুৱাহাটীত এতিয়া মই অলপ সময় কাৰণে থাকোঁ, তথাপি বৰপেটাৰ প্ৰতি যিটো মৰম, স্নেহ, ভক্তি আৰু বৰপেটা জিলাৰ প্ৰতি এটা মোৰ এটা দায়বদ্ধতা আছে। আৰু সেইকাৰণে মই ইয়ালৈ আহিছোঁ, আহি ভগৱানৰ চৰণত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱৰ যিটো শ্ৰীচৰণ আজি শৰণ লৈছোঁ। সেই তাহানিৰে শংকৰদেৱ মাধৱদেৱ, তাৰ পিছত মথুৰা দাস বৰুৱা, তাৰপিছত নাৰায়ণ দাস ঠাকুৰ, এটাৰ পুণ্যভূমি এই বৰপেটা। বৰপেটা বৰধাম তিনি ৰাজ্যৰ বন্দিনী, আৰু ইয়াত যিটো ধৰ্মীয় ৰীতি নীতিৰে মাঘ বিহু পালন কৰা অন্য ঠাইত দেখা পোৱা নাযায়। শুৱালকুছি আৰু বৰপেটাৰ লগত একে সময়তে বিহুটো হয়, ইয়াত মাঘত মাঘৰ বিহু হয়। বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।